গোলাঘাট আৰক্ষীৰ গুলীত আহত ব্যক্তিৰ মৃত্যু ঘটিছে। জেএমচিএইচত চিকিৎসাধীন অৱস্থাতে মৃত্যু ঘটিছে বাবা শ্যামৰ। 30 এপ্ৰিলত এটা ঘটনা ঘটিছিল, গুলীবিদ্ধ হৈছিল বাবা শ্যাম। দুগৰাকী লোকক চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছিল বাবা শ্যামে। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে চলাইছিল গুলী। আৰক্ষীৰ গুলীত আহত বাবা শ্যামক তেতিয়া জেএমচিএইচত ভৰ্তি কৰোৱা হৈছিলে। যোৰহাট মেডিকেল কলেজ হাস্পাতালত 12 দিনে চিকিৎসাধীন হৈ আছিল গুলীবিদ্ধ বাবা শ্যাম। পৰিয়াল তথা ৰাইজৰ মতে মানসিকভাৱে অসুস্থ হৈ আছিল বাবা শ্যাম। গুলীবিদ্ধ বাবা শ্যামৰ মৃত্যুৰ পিছতে কুমাৰ পতিৰ তীব্ৰ প্ৰতিক্ৰিয়া। আৰক্ষীক গুলীওৱাৰ অধিকাৰ কোনে দিলে বুলি প্ৰশ্ন তুলিছে পৰিয়াল তথা ৰাইজে, আৰু এই বিষয়টোক লৈয়ে হাহাকাৰ লাগিছে। আৰক্ষীৰ বিৰুদ্ধে খুব উজাৰি ন্যায়ৰ দাবী কৰিছে পৰিয়ালে। পৰিয়ালটোৰ ভৰণ পোষণৰ দায়িত্ব চৰকাৰক ল'বলৈ আহ্বান কৰিছে ৰাইজে। গোলাঘাট আৰক্ষীৰ গুলীত আহত এগৰাকী ব্যক্তিৰ জেএমচিএইচত মৃত্যু ঘটিছে। এতিয়া পৰিয়ালৰ লোকৰ দাবী, তেওঁলোকৰ পৰিয়ালটো কোনে ভৰণ পোষণ দিব, আৰক্ষীক গুলীয়াৰ অধিকাৰ কোনে দিলে বুলি প্ৰশ্ন উত্থাপন কৰিছে। জেএমচিএইচত চিকিৎসাধীন অৱস্থাত লোকগৰাকীৰ মৃত্যু ঘটিল বাবা শ্যাম নামৰ লোকগৰাকী। যি ঘটনা ঘটিছিল 30 এপ্ৰিলত, গুলীবিদ্ধ হৈছিল আৰক্ষীৰ গুলীবিদ্ধ হৈছিলে গুলীবিদ্ধ বাবা শ্যাম। দুগৰাকীকৈ লোকক চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছিলে বাবা শ্যামে। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে তাত যেতিয়া আৰক্ষী উপস্থিত হৈছিল, আৰক্ষীয়ে গুলী চালনা কৰিছিলে। আৰু এতিয়া পৰিয়ালৰ লোকৰ সদস্যৰ যি প্ৰশ্ন যে আৰক্ষীক গুলীওৱাৰ অধিকাৰ কোনে দিলে, আৰক্ষীক মতা হৈছিলে 30 এপ্ৰিলত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে। আৰক্ষীৰ গুলীত আহত হৈছিল বাবা শ্যাম। বাবা শ্যামক ভৰ্তি কৰোৱা হৈছিলে জেএমচিএইচত। 12 দিন জেএমচিএইচত চিকিৎসাধীন হৈ থাকি মৃত্যু ঘটিছে। পৰিয়াল তথা ৰাইজৰ মতে মানসিকভাৱে অসুস্থ আছিল বাবা শ্যাম। আৰু 30 এপ্ৰিলত কিছু লোকক, দুগৰাকী লোকক চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছিলে বাবা শ্যামে। দুটা পুলিচ আহিছে, আহি পেলাই ল'ৰাটোক মাতিছে ডাইৰেক্ট। ল'ৰাটোৱে মানে তাৰ সিহঁতৰ ওচৰলৈ অকণমান যাওঁতে প্ৰথমতে গুলিয়াই দিলে। গুলিয়াই দিয়াৰ লগে লগে মোৰ ল'ৰা একদম লগালগ পৰি তেজ বমি হৈ গ'ল। তেজ বমি হৈ পেলাই আকৌ তাৰ লগৰটোৱে ভৰিত মাৰিছে। ল'ৰাটোৰ মুখত মাৰিব লাগে নে ভৰিত মাৰিব লাগে কওকচোন? ল'ৰাটোক দুচাত মাৰি দাঁতো সিহঁতি গুলিয়াব নালাগে নহয়, কেলে মুখত গুলিয়াব লাগে ল'ৰাটো? এনেকৈ কৰিব নাপায় নহয়, যিমান হওক মোৰ ল'ৰাটো এটাই ল'ৰা, মোৰ কোনো নাইকিয়া, এই ল'ৰাটোৱে মোক হেৰি কৰি আছে। মুখত একদম গুলিয়াই দিলে ল'ৰা লগালগ পৰি তেজ বমি, নাকে কাৰণে মুখে তেজ ওলাইছে। লৈ ওলাই পেলাই পুলিচ দুটাই নিজে বেটাৰী গাড়ীত আকৌ ধৰি পেলাই উঠাই দিছে। উঠাই দিয়ে মেডিকেল নিছে, গোলাঘাট মেডিকেল। মেডিকেলত সেইবোৰ কৰি পেলাই মেডিকেলৰ ডক্টৰে কৈছে বোলে লগালগ বোলে যোৰহাট লৈ যাওক, আপোনাৰ ল'ৰা নেবাচে বোলে। ল'ৰালগ যোৰহাট লৈ গৈছোঁ, মোৰ পইচা পাতি নাই, মই ক'ত পাওঁ? তাৰে গাড়ীখন লৈ পেলাই ডক্টৰহঁতে দিছে, একদম তালৈ গৈছোঁ, গম পাইছে নাই? এনেকুৱা গতি কৰিব লাগে, ল'ৰাটোক কেলে মুখত মাৰিব লাগে, ভৰিত মাৰিব লাগিছিলা হা? কিবা যদি প্ৰয়োজন হৈছে ভৰিত মাৰক ল'ৰাটো, মুখত মাৰিব নালাগে নহয়, কেলে মুখত মাৰিব লাগে? আমাক ন্যায় লাগে, সমাজত ন্যায় বোলা বস্তু আছেনে নাই? এইখন পুলিচ প্ৰশাসনে কি কৰিছে? আজি এছ পিয়ে কি কৰিছে? এছ পিৰ কাম, এছ পিয়ে তেনেকৈ শিক্ষা দিছে নেকি? গোলাঘাট প্ৰশাসনে কি কৰি আছে? গোটেই গোলাঘাট প্ৰশাসনে যিখিনি কাম কৰিছে, ৰাইজ মানে অত্যন্ত দুখী আৰু ক্ষোভত আছে। কাৰণ এটা সাধাৰণ হাজিৰা কৰি খোৱা ল'ৰাই যে এনেকুৱা যে মৃত্যু মুখলৈ যাব পাৰে, গুলি খাব পৰা হ'ল, এই অসমখনত এনেকুৱা হ'ব নালাগিছিলে নহয়। ঘটনাটো গুলি মাৰিলে পুলিচে, কথা নাই পতা নাই, গুলি মাৰি দিলে। ব্ৰেইনটো বেয়া, অকণমান হেৰি হৈ আছিলে, মেইনটেইন হৈছিলে, লাগিলে পুলিচলৈ লৈয়ে যাওক, থানাত ভৰাই দিয়কগৈ। কেলে মাৰিব লাগে, কেলে এনেকুৱা অত্যাচাৰ কৰিব লাগে? পুলিচৰ অৰ্ডাৰে নাই এইবোৰ মৰা। গুলিটো মুখত মাৰিছে, গুলিটো মুখত মাৰি এতিয়া গোটেই গাটো গোটেই হেৰি হৈ গ'ল। দেশত আজি চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন। দেশৰ 10খন ৰাজ্যৰ 96টা সমষ্টিত পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোটদান প্ৰক্ৰিয়া। অন্ধ্ৰপ্ৰদেশৰ আটাইকেইটা সমষ্টি তথা 25খন আসনৰ বাবে ভোটযুদ্ধ অনুষ্ঠিত হৈছে পুৱা 7 বজাৰ পৰা। একেদৰে তেলেংগানাৰ 17টা সমষ্টি, উত্তৰ প্ৰদেশৰ 13টা সমষ্টি, মহাৰাষ্ট্ৰৰ 11টা সমষ্টি, পশ্চিমবংগৰ 8টা সমষ্টি, মধ্যপ্ৰদেশৰ 8টা সমষ্টি, বিহাৰৰ 5টা সমষ্টি, ঝাৰখণ্ডৰ উৰিষ্যাৰ 4টাকৈ সমষ্টি আৰু জম্মু কাশ্মীৰৰ 1টা সমষ্টিত ভোটদান প্ৰক্ৰিয়া চলিছে। চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনত 96টা সমষ্টিত আজি EVMত বন্দী হ'ব মুঠ 1717গৰাকী প্ৰাৰ্থীৰ ভাগ্য।
নখন রাজ্যৰ এটা কেন্দ্রীয় শাসিত অঞ্চলত চতুর্থ পৰ্যায়ৰ লোকসভা নির্বাচন অনুষ্ঠিত হোৱাৰ লগতে আজি একেলগে অন্ধ্রপ্রদেশ আৰু উৰিষ্যাত অনুষ্ঠিত হৈছে বিধানসভা নির্বাচন। আৰু অন্ধ্রপ্রদেশৰ মুখ্যমন্ত্রী ওয়াই এস জগনমোহন রেড্ডিয়ে পুৱাই সাব্যস্ত কৰিছে ভোটদান। আমি দৃশ্য আপোনালোকক দেখুৱাম। জগনমোহন রেড্ডিয়ে ভোটদান সাব্যস্ত কৰাৰ মুহূর্ত ইয়া এফালে স্ক্রিনত দেখুৱাইছো। আৰু ইয়াৰ নির্বাচনৰ চতুর্থ পৰ্যায়ৰ দেশৰ নির্বাচন লগতে বিধানসভা নির্বাচন অনুষ্ঠিত হৈছে দুখন রাজ্য। অন্ধ্রপ্রদেশৰ মুখ্যমন্ত্রী জগনমোহন রেড্ডিয়ে পুৱাই সাব্যস্ত কৰিছে ভোটদান। তাৰ পিছতে অন্ধ্রপ্রদেশৰ লোকসভাৰ লগতে যেহেতু একেলগে বিধানসভা নির্বাচনো হৈছে, একেলগে অন্ধ্রপ্রদেশৰ প্রাক্তন মুখ্যমন্ত্রীক দেখা গল বর্তমানৰ বিধানসভাৰ বিরোধী দলৰ নেতা তেলেগু দেশম পার্টির মুরব্বী চন্দ্রবাবু নাইডুয়ে পুৱাই সাব্যস্ত কৰিছে ভোটদান। তাৰ দৃশ্য আমি দেখুৱাইছো। অন্ধ্রপ্রদেশৰ লোকসভাৰ লগতে একেলগে অনুষ্ঠিত হৈছে বিধানসভা নির্বাচন। তেলেঙ্গানার হায়দ্রাবাদ সমষ্টিৰ চাৰিবাৰৰ সাংসদ সাদুদ্দিন ওয়েসিয়ে পুৱাই সাব্যস্ত কৰিছে ভোটাধিকাৰ। এ আই এম আই এমৰ মুৰব্বীগৰাকীৰ বিৰুদ্ধে বিজেপিৰ প্ৰাৰ্থিত্বৰে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে অভিনেত্ৰী মাধুৰী লতাই। এয়া মাধুৰী লতাৰ ভোটদান। অন্ধ্ৰপ্ৰদেশ উৰিষ্যাত আজি বিধানসভা নিৰ্বাচন অৱশ্যে অনুষ্ঠিত হৈছে আৰু এয়া হায়দৰাবাদ সমষ্টিৰ আমি দৃশ্যাংশ। তাত ভোটদান সাব্যস্ত কৰিছে মাধুৰী লতাই। দহখন ৰাজ্য তথা কেন্দ্ৰীয় শাসিত অঞ্চলত আজি নিৰ্বাচন। আসাদুদ্দিন ওৱেছিৰ বিৰুদ্ধে মাধুৰী লতা। চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হৈছে ভোটযুদ্ধ 96টা সমষ্টিত আৰু এই 96টা সমষ্টিৰ বহুকেইগৰাকীৰ অতি মহাৰথীৰ ভাগ্য আজি নিৰ্ণয় হ'ব। মুঠ প্ৰাৰ্থীৰ সংখ্যা হৈছে 1771গৰাকী আৰু উত্তৰ প্ৰদেশৰ 13টা লোকসভা সমষ্টি, মহাৰাষ্ট্ৰৰ 11খন আসনৰ বাবে ভোটযুদ্ধ, অন্ধ্ৰপ্ৰদেশৰ 25খন আসনৰ বাবে 25টা সমষ্টি, আটাইকেইটা সমষ্টিতে অৰ্থাৎ ভোটযুদ্ধ লোকসভা নিৰ্বাচন। তেলেংগানাৰ 17খন আসনৰ বাবে, ইয়াৰ মাজতে আছে আসাদুদ্দিন ওৱেছিৰ সমষ্টিও, উত্তৰ প্ৰদেশৰ 13টা লোকসভা সমষ্টিৰ বাবে, লগতে ঝাৰখণ্ড উৰিষ্যাৰ 4খন আসনৰ বাবে, জম্মু কাশ্মীৰত কেন্দ্ৰীয় শাসিত অঞ্চলটোত 1খন আসনৰ বাবে নিৰ্বাচন। আৰু কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিং, কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙে পুৱাই সাব্যস্ত কৰিছে ভোটাধিকাৰ। গিৰিৰাজ সিঙৰ বিহাৰৰ, তেওঁ বেগুচৰাইৰ প্ৰাৰ্থী, অন্যতম এগৰাকী চৰ্চাত থকা কেণ্ডিডেট। কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙৰো ভাগ্য নিৰ্ধাৰণ কৰিব ভোটাৰে। কেইবাগৰাকীৰ অতি মহাৰথীৰ ভাগ্য আজি নিৰ্ধাৰণ কৰিব ভোটাৰে। 1717গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ধাৰণ কৰিব। টলিউডৰ জনপ্ৰিয় অভিনেতা আলু অৰ্জুনেও পুৱাই সাব্যস্ত কৰিছে ভোটাধিকাৰ। আলু অৰ্জুন জনপ্ৰিয় অভিনেতাগৰাকী, তেওঁ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে, শাৰী পাতিছে নিজৰ ভোটদান কেন্দ্ৰত য'ত তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু শাৰী পাতি থকা মুহূৰ্তখিনি দেখা গৈছে। আৰু একেধৰণে আমি দেখুৱাইছোঁ জুনিয়ৰ এন টি আৰেও শাৰী পাতিছে ভোটাধিকাৰ সাব্যস্ত কৰিবৰ বাবে। আৰু তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে। জুনিয়ৰ এন টি আৰ অন্যতম আন এগৰাকী অভিনেতা, তেওঁও সাব্যস্ত কৰিছে ভোটাধিকাৰ। চিৰঞ্জীৱীয়ে নিৰ্বাচনত ভোটাধিকাৰ সাব্যস্ত কৰিছে, তেওঁ ভোট দিবলৈ অহা মুহূৰ্ত অভিনেতাগৰাকীয়ে ভোটদান কৰিবলৈ অহা মুহূৰ্ত। আৰু লগতে দেশত নখন ৰাজ্যৰ লগতে জম্মু কাশ্মীৰৰ শ্ৰীনগৰ সমষ্টিটো আজি পুৱাৰে পৰা ভোটগ্ৰহণ চলি আছে। 96টা সমষ্টিত এই ভোটযুদ্ধ আৰু এই 96টা সমষ্টিত কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থী আছে, কেইবাগৰাকীও অতি মহাৰ্থীয়ে ভোটদান কৰিছে। চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন, দুখন ৰাজ্যত বিধানসভা নিৰ্বাচনো একেলগে অনুষ্ঠিত হৈছে উৰিষ্যা অন্ধ্ৰপ্ৰদেশত আৰু 96টা সমষ্টিত ভোটযুদ্ধ। ওমাৰ আব্দুল্লাক দেখা গৈছে ভোটদান কৰিবলৈ আহিছে শ্ৰীনগৰতো আজি যিহেতু নিৰ্বাচন। ভাগ্য নিৰ্ধাৰণ হ'ব আজি চতুৰ্থ পৰ্যায়ত বহুকেইগৰাকী হেভিৱেট প্ৰাৰ্থী। ইয়াৰ ভিতৰত আছে হেভিৱেট প্ৰাৰ্থী হিচাপে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱ। অখিলেশ যাদৱৰ সমষ্টি হৈছে কনৌজ। কনৌজ উত্তৰ প্ৰদেশৰ সমষ্টি। এইবাৰ অখিলেশ যাদৱ কেণ্ডিডেট বনাম সুব্ৰত পাঠক।
বিজেপির ক্যান্ডিডেট গৰাকী বর্তমানের সাংসদ সুব্রত পাঠক সমাজবাদী পার্টির দুর্গস্বরূপ উত্তর প্রদেশের কানজ অবস্থিত 2019 নির্বাচনত সুব্রত পাঠকে পরাস্ত করেছিল অখিলেশ পত্নী ডিম্পল যাদবক আনহাতে 2014 সমষ্টিটো ডিম্পল যাদবর বিরুদ্ধে সুব্রত পাঠক পরাজিত হয়েছিল এইবার পত্নী ডিম্পল যাদবক নহয় নিজে কানজরপর নির্বাচনী যুজত নামিছে অখিলেশ যাদব অখিলেশ যাদবর পত্নী ডিম্পল যাদব মেনপুরী সমষ্টিটোরপর প্রতিদ্বন্দ্বিতা আগবাইছে কানজরপর যুজত নামিছে অখিলেশ যাদব একদরে আজি ভাগ্য নির্ধারণ হব তৃণমূলের নেত্রী মহুয়া মৈত্রর পশ্চিমবঙ্গের কৃষ্ণনগর সমষ্টিরপর চর্চা থাকা এগারী প্রতিদ্বন্দ্বী মহুয়া মৈত্রর বিরুদ্ধে প্রতিদ্বন্দ্বিতা নামিছে বিজেপির প্রার্থী রাজমাতা অমৃতা রয় ইফালে পশ্চিমবঙ্গের বেহরামপুর সমষ্টিটোর কংগ্রেস প্রার্থী হয়েছে অধীর রঞ্জন চৌধুরী তার বিরুদ্ধে অবতীর্ণ হয়েছে প্রাক্তন টিএমসির নেতা তথা প্রাক্তন ক্রিকেটার তৃণমূলের নেতা ইউসুফ পাঠান এই যুজক লো আসলতে চর্চা অব্যাহত আছে খুব আকর্ষণীয় সমষ্টি হয়ে পড়েছে আর সমষ্টিটোর বিজেপি প্রার্থী নির্মল কুমারের নামও হেভিয়েট প্রার্থীর তালিকা অবশ্যই আছে এই সমষ্টিটোরপরাই আনহাতে বিহারের বেগুসরাই সমষ্টিত আজি ভাগ্য নির্ধারণ হব কেন্দ্রীয় মন্ত্রী গিরিরাজ সিংয়ের সমষ্টিটোত প্রচারের অন্তিম দিনা মুখ্যমন্ত্রীয় তাত প্রচার করেছিল আর আনহাতে অন্ধ্রপ্রদেশের মুখ্যমন্ত্রী জগনমোহন রেড্ডির ভগ্নী ওয়াই এ শর্মিলা প্রতিদ্বন্দ্বিতা করেছে অন্ধ্র কারাপা সমষ্টিটোরপর অবশ্যই জগন রেড্ডির ভগ্নী শর্মিলা কংগ্রেসের প্রতিদ্বন্দ্বিতা নামিছে আর ইফালে আজি ইভিএমত ভাগ্য বন্দী হব কেন্দ্রীয় মন্ত্রী তথা ঝাড়খণ্ডের প্রাক্তন মুখ্যমন্ত্রী অর্জুন মুন্ডার ঝাড়খণ্ডের কুন্তি সমষ্টিটোরপর প্রতিদ্বন্দ্বিতা নামিছে পশ্চিমবঙ্গের আরও একটা সমষ্টি চর্চা থাকা আসানসোল সমষ্টিটোরপর তৃণমূলের নেতা শত্রুঘ্ন সিনহা প্রতিদ্বন্দ্বিতা আগবাইছে তেলেঙ্গানার হায়দ্রাবাদ সমষ্টিরপর বিজেপি প্রার্থীরূপে প্রতিদ্বন্দ্বিতা নামিলে অভিনেত্রী মাধবী লতা ইতিমধ্যে ভোটদানও করেছে লোকসভা নির্বাচনের পূর্বে সমষ্টিটোর বিজেপিয়ে মাধবী লতার প্রার্থী নির্বাচন করে দলটোত যোগদান করাইছিল আর চতুর্থ পর্যায়ের নির্বাচনের চর্চা থাকা প্রার্থীসকলের মাজত আছে তেলেঙ্গানার করিমনগর সমষ্টির বিজেপি প্রার্থী বান্দি সঞ্জয় কুমারের নামও ইফালে আজি নির্বাচনত একেবারগী হেভিওয়েট প্রার্থীর ইভিএমত মুঠ 1717গী প্রার্থীর ভাগ্য বন্দী হব আর ইফালে চতুর্থ পর্যায়ের লোকসভা নির্বাচনের সমান্তরালকে অন্ধ্রপ্রদেশ আর উড়িষ্যাত একালগে অনুষ্ঠিত হয়েছে বিধানসভা নির্বাচনও অন্ধ্রপ্রদেশের 175টা বিধানসভা সমষ্টি এটা পর্যায়তে অনুষ্ঠিত হয়েছে ভোটদান আজি অন্ধ্রপ্রদেশত লোকসভা নির্বাচন অনুষ্ঠিত হয়েছে সমান্তরালক বিধানসভা নির্বাচনও আছে আর অন্ধ্রপ্রদেশের বিধানসভার 175টা সমষ্টির বাবে এটা পর্যায়তে নির্বাচন অনুষ্ঠিত হয়েছে বিপরীতে 147 বিধানসভা সমষ্টি থাকা উড়িষ্যাত আজি প্রথম পর্যায়ত আজি 28টা সমষ্টিত নির্বাচন আছে 28 সমষ্টির বাবে ভোটযুদ্ধ আজি উড়িষ্যাত মুঠ সমষ্টি হয়েছে 147 পুয়া 7 বজারপর আরম্ভ হয়েছে ভোটদান প্রক্রিয়া শান্তিপূর্ণভাবে ভোটদান প্রক্রিয়া চলি আছে সামরণি পড়ব সন্ধ্যা 6 বজারে উড়িষ্যার প্রথম পর্যায়ের বিধানসভা নির্বাচনের প্রতিদ্বন্দ্বিতা আগবাইছে 243গী প্রার্থীয়ে ইপিনে উড়িষ্যার 20 মে দ্বিতীয় পর্যায় 25 মে আছে তৃতীয় পর্যায়ের নির্বাচনের একেবারে শেষের পর্যায় চতুর্থ পর্যায়ট বিধানসভা নির্বাচনের 1 জুনত 4টা পর্যায়ের নির্বাচন আজি প্রথম পর্যায়ের বিধানসভা নির্বাচন 4 জুনত লোকসভা নির্বাচনের ঘোষণা করা হব উড়িষ্যা আর অন্ধ্রপ্রদেশের বিধানসভা নির্বাচন ফলাফল আর এই ধরনে পুয়া 7 বজারপর নির্বাচনী প্রক্রিয়া চলি আছে ভোট গ্রহণ প্রক্রিয়া চলি আছে ভোটযুদ্ধ অবতীর্ণ হয়েছে 1717গী প্রার্থী আজি চতুর্থ পর্যায়ের লোকসভা নির্বাচনক দুখন রাজ্য অন্ধ্রপ্রদেশ আর উড়িষ্যাত বিধানসভা নির্বাচনও হয়েছে 175 আসনের অন্ধ্রপ্রদেশ আজি নির্বাচন কিন্তু প্রথম পর্যায়ের নির্বাচন হয়েছে আজি 25 সমষ্টির উড়িষ্যাত সময়খিনিতে আন এটা বাণিজ্যিক বিরতির এইটো মাইথান স্টিল নহয় ওচর সুবুরিয়া সকলে লগাইছে স্ট্রং মানে মাইথান স্টিল কারেক্ট